হেল্ল' নমস্কাৰ, মোৰ নতুন ইউটিউব চেনেল দীপেন দাসলৈ আপোনাক সকলোলৈ স্বাগতম জনাইছোঁ। আজি এই চেনেলটোত মই এটা এপৰ বিষয়ে কথা ক'ম, যিটো এপটোৰ নাম হ'ল টেলিগ্ৰাম। আৰু এই এপটোৰ দ্বাৰা আপোনালোক সকলোৱে চাউথ মুভি, হলিউড মুভি, টলিউড মুভি আৰু ৱেব ছিৰিজ কিছুমান চাব পাৰিব সহজতে, অৰ্থাৎ কম খৰচতে চাব পাৰিব। গতিকে এপটো প্ৰথমতে আপোনালোক সকলোৱে ইনষ্টল কৰিব লাগিব প্লে ষ্ট'ৰৰ দ্বাৰা। তাৰপিছত আপোনালোকে এনেকুৱা ইনষ্টাৰফেচ দেখুৱা পাব। এপটো প্ৰথমৰ পৰাই ডাউনলোড কৰা আছে, গতিকে এপটো এনেকুৱাকৈ ইণ্টাৰফেচ হ'ব। তাৰপিছত আপোনালোকে মোবাইল নম্বৰ এটা দবাব লাগিব, তাৰপিছত সেই মোবাইল নম্বৰ এটা অ'টিপি আহিব, সেই অ'টিপিটো দবাব লাগিব। তাৰপিছত এনেকুৱাকৈ এটা ইণ্টাৰফেচ হ'ব আৰু ওপৰত দেখা পাইছে যে স্পেচিয়েল চাউথ মুভি, নিউ চাউথ মুভি, ইণ্ডি ডাবুট, চাউথ ইণ্ডিয়ান মুভিজ, এইবিলাক এনেকুৱাকৈ আহিব। তাৰপিছত আপোনালোকে এতিয়া যি মানে স্পেচিয়েল অৱস্থাত এতিয়া শ্ব' কৰি আছে, তাৰপিছত যি চাৰ্চ কৰে আপোনালোকে নিজৰ প্ৰয়োজনমতে, তাৰপিছত এনেকুৱাকৈ আহিব। তাৰপিছত এই হিন্দী এইচ ডি মুভি দেখা পাইছে, তাৰপিছত হিন্দী ডাব মুভি যি দেখা পায়, হিন্দী ডাব মুভি, হিন্দী ডাব চাউথ যি প্ৰেছ কৰে তাৰপিছত আহিব, এনেকুৱাকৈ আহিব। তাৰপিছত আপোনালোকৰ যিটো মন যায় সেইটো ইয়াতে চাৰ্চ কৰিলে হ'ল, আৰু এইবিলাক যিবিলাক আহি থাকে গৈ থাকে এইবিলাক কেঞ্চেল কৰিলে হ'ল, এইবিলাক একো কাম নাই। তাৰপিছত আহি থাকে এইটো চাউথ ইণ্ডিয়ান মুভি, চাউথ ইণ্ডিয়ান ডাব মুভি, তাৰপিছত এইবিলাক নটিফিকেশ্যন দেখা পাইছে, নটিফিকেশ্যন অন কৰি দিয়ে লোৱা হ'ল, মোবাইলত লগালক নটিফিকেশ্যন আহি যাব। তাৰ এই দেখা পাইছে যে ভিলেন মাষ্টাৰ 2020 এইবিলাক ফিল্ম দেখা পাইছে, 429 MB, 429 MB এইবিলাক যদি ইয়াতে ক্লিক কৰে এইটো ভিডিঅ'টো ডাউনলোড হৈ থাকিব। তাৰপিছত দেখা পাইছে মিডিয়া লিপ, তাৰপিছত এইটো কিবা এইটো নটিফিকেশ্যন, শ্বেয়াৰৰ অপশ্যন আছে, শ্বেয়াৰ কৰিলে হ'ল। তাৰপিছত তাৰপিছত এইটো কি 720p ফুলম দা বিলেন মাবলে, এইটো দিয়ে শ্ব' কৰি আছে, এইটো দিলে হ'ল, যিটো মন যায় আপোনালোকৰ ডাউনলোড কৰিলে হ'ল। তাৰপিছত এইবিলাক কেঞ্চেল কৰি দিলে হ'ল। তাৰপিছত তেলেগু, হিন্দী, তামিল এইবিলাক, তাৰপিছত চাৰ্চ বাৰত যিটো চাৰ স্পেচিয়েল, মই যিটো স্পেচিয়েল ৱেবছাইট একো, গতিকে স্পেচিয়েল চব চাৰ্চ কৰিলোঁ। তাৰপিছত এনেকুৱাকৈ আহিব, তাৰপিছত চাওক স্পেচিয়েল ৱেবছাইট কিমান ছাবস্ক্ৰাইবাৰ চাওক। তাৰপিছত মিডিয়া এইটো জামতাৰা চাপকা নম্বৰ আহিগা, জামতাৰা দেখিছা, এইবিলাক চাওক কিমান MB, 180 MB আছে, 102 MB আছে, 99 MB, এইবিলাক ৱেব ছিৰিজ হয়। তাৰপিছত চাওক দ্য উইচাৰ 2019, হৰ ষ্টৰিজ, তাই হৰ ষ্টৰিজবিলাকো আহে চাওক, এইবিলাক 695 MB, বহুত MB তথাপিও এতিয়া মানে এইচ ডি কোৱালিটিত আহে ভিডিঅ'বিলাক, তাৰপিছত বৈদা বৈদা কোৱালিটিত আহে, চাব পাৰি আৰু ইয়াতে ভাল আৰু। তাৰপিছত স্পেচিয়েল টেলিগ্ৰাম, তাৰপিছত যদি আপোনালোকে কিবা নিউ চাউথ মুভি বা নিউ হলিউড মুভি বা বলিউড মুভি চাৰ্চ কৰিব পাৰে তেতিয়াও পাব, যে মই যেতিয়া কৰিলোঁ বাগিত্ৰী নিউ, বাগিত্ৰী এইচ ডি ডাউনলোড ফুল মুভি, এইবিলাক চাৰ্চ কৰিলে হ'ব, যিহেতু বাগিত্ৰীখন বহুত হিট গৈছে মানে। তাৰপিছত এইবিলাক বাগিত্ৰী 400 MB, 200 MB আছে, এইবিলাক যিটো আপোনাৰ মন যায় সেইটো ডাউনলোড কৰিলে হ'ল। তাৰপিছত এইবিলাক আছে, এইবিলাক আৰু যিহেতু এতিয়া লকডাউন চলি আছে, লকডাউনৰ বাবে যিহেতু বেলেগ ফিল্ম দিয়াই নাই, সেইকাৰণে অহাই নাই বেলেগ ফিল্ম চাওক। তাৰপিছত লকডাউনৰ আগতে যিবিলাক ফিল্ম দিছিল ৰিলিজ, সেইবিলাক ফিল্মে আহিব এতিয়া বৰ্তমান চাওক। বাগিত্ৰী 402 MB, তাৰপিছত বাগিত্ৰী 700 MB আছে, বাগিত্ৰী 150 MB আছে, তাৰপিছত এইটো নটিফিকেশ্যন আছে, এইবিলাক পিকচাৰবিলাক দেখা পাইছে জেকি ষ্টামৰ চাওক, এইবিলাক কেঞ্চেল কৰি দিলে হ'ল, এইবিলাকৰ ইমান কাম নাই, পিকচাৰবিলাক চব হৈ থাকে ইয়াতে, এইবিলাক চাওক। আৰু এটা কথা কৈ দিওঁ, এই এপটোৰ বিষয়ে বহুতে জানে আৰু যিবিলাকে জানে সেইবিলাকলৈ মই এই ভিডিঅ'টো বনোৱা নাই, আৰু যিবিলাকে নাজানে সেইবিলাকলৈহে মই মানে ভিডিঅ'টো বনাইছোঁ। অৰ্থাৎ কিছুমানৰ হয়তো এতিয়াও নাজানিব পাৰে যে এপটোৰ দ্বাৰা যে এনেকুৱা চাউথ মুভি, টলিউড মুভি সকলোবোৰ চাব পাৰে। আৰু এটা কথা কৈ দিওঁ, মই এই চেনেলটো নতুন খুলিছোঁ আৰু ইউটিউবৰ বিষয়ে মই ইমান নলেজ নাই, গতিকে হয়তো কথা কওঁতে কিছুমান ভুল হ'ব পাৰে, তাৰ বাবে মাফ কৰি দিব।
আৰু যদি মোৰ ভিডিঅ' ভাল পায় লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিব। থেংক ইউ, ধন্যবাদ।